ছাত্রছাত্রীসকল, এই আলোচনা কৰিবলৈ লৈছোঁ শংকৰদেৱ বিদ্যা নিকেতনৰ অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় 15A ৰ 2 নম্বৰৰ প্ৰশ্নটো। চিত্ৰটো দি থোৱা আছে, এই চিত্ৰটোৰ পৰা আমি এই হিচাপবোৰ উলিয়াব লাগে, প্ৰশ্নবোৰ সমাধান কৰিব লাগে। আহচোন কিদৰে কৰিছোঁ সকলোৱে মন দিবা। এইদৰে প্ৰথম প্ৰশ্নটো দিছে, সপ্তাহৰ প্ৰতিটো দিনৰ উষ্ণতাবোৰ লিখা। সপ্তাহৰ প্ৰতিটো দিনৰ উষ্ণতাবোৰ লিখা, উষ্ণতাবোৰ আমি কেনেকৈ বুজিম? এতিয়া ছানডে, ছানডে ইয়াতে কিমান আছে চাব লাগিব দেই। ইয়াতো এটা ঘৰত চিৰিয়েলি লিখা আছে, 1 চেণ্টিমিটাৰত এককৈ ধৰি পেলাই কৰিছে, ধৰি ইয়াতে যিহেতু 16ৰ পৰা দেখুৱাইছে, তো একেবাৰে তলৰখিনি দেখুওৱা নাই, 16, 17, 18, 19, 20 এনেকৈ দেখুৱাইছে। এতিয়া প্ৰথমটো 19 আছে, ছানডে 19, মনডে 17, টিউজডে 17, ৱেডনেছডে 17.5 হ'ব, কাৰণ 17 আৰু 18 ঠিক মাজত আছে, কাৰণে এইটো 17.5 দিয়ে, মাজত ধৰিলে 0.5 ধৰিব লাগিব। বৃহস্পতিবাৰে 16 আৰু 17 মাজত আছে, গতিকে 17.5। শুকুৰবাৰে 18 আৰু 19 ঠিক মাজত লাগিছে এইটো, গতিকে 18.5। শনিবাৰে একেবাৰে 20 পাৰ হৈ গৈছে, গতিকে 20 আৰু 21 ঠিক মাজত আছে, গতিকে 21.5। এইদৰে পালন। সপ্তাহৰ কোন দুটা দিনত একে উষ্ণতা আছিল? ইয়াতে একে উষ্ণতা কোন দিনত আছে? ইয়াতে চালোঁ সোম আৰু মঙলবাৰ, মঙলবাৰে সোমবাৰে 17 আৰু মঙলবাৰে 18, গতিকে সোম আৰু মঙলবাৰে মানে মঙল মণ্ডে টিউজডে সমান আছিল। কোনটো দিনত উষ্ণতা সৰ্বাধিক আছিল? ইয়াত দেখিছোঁ যে এইটো 19 আছে ওপৰত, তাৰপিছত তলত নামি একেবাৰে ওপৰলৈ গৈছেগৈ 20.5, শনিবাৰে তাৰমানে। সপ্তাহৰ কোনদিনৰ পৰা কোন দিনলৈ উষ্ণতা সৰ্বাধিক বৃদ্ধি পাইছিল? শতকৰা বিধি নিৰ্ণয় কৰা, একেবাৰে ইয়াতে ইয়াৰ আনচাৰ মই সেইপাতি কৰি থোৱা আছে বাৰু, দেখুৱাই দিম এতিয়া। তাৰপিছতে 5 নম্বৰত সপ্তাহটো গড় উষ্ণতা নিৰ্ণয় কৰোঁ, গড় নিৰ্ণয় কৰিব লৈছে। আহাচোন কেতিয়া কৈছে চোৱা। ইতিমধ্যে 2 নম্বৰৰ এইকেইটা মই কৰি দেখুৱাই দিলোঁ এনেকৈ, 2 নম্বৰ 1টো, তাৰপিছতে 2 নম্বৰ 2টো উত্তৰ কথা কৈ দিছোঁ ইতিমধ্যে। এতিয়া বুজাবলগীয়াটো হ'ল বৃহস্পতিবাৰটো, 4 নম্বৰটো, বৃহস্পতিবাৰৰ পৰা শনিবাৰলৈ উষ্ণতা সৰ্বাধিক বৃদ্ধি পাইছিলে। বৃহস্পতিবাৰৰ উষ্ণতা আছিলে 16.5 ডিগ্ৰী আৰু শনিবাৰৰ উষ্ণতা আছিলে 20.5 ডিগ্ৰী। এতিয়া বৃদ্ধি হোৱা উষ্ণতা শনিবাৰে 20.5 হৈছিলে, গতিকে ডাঙৰটোৰ পৰা সৰুটো বিক্ৰী কৰিব লাগিব, 20.5ৰ পৰা 16.5টো বিক্ৰী কৰি দিলোঁ, পালোঁ আমি 4.0 বা 4 ডিগ্ৰী, 4 ডিগ্ৰী বৃদ্ধি হৈছিলে। এতেকে শতকৰা বৃদ্ধি উলিয়াব লৈছে। এতিয়া বৃহস্পতিবাৰৰ উষ্ণতা আছিলে 16.5, সৰুটো একেবাৰে সৰুটো 16.5 তাতকৈ বৃদ্ধি হৈছিলে এইটো, গতিকে 16.5 ভাগৰ 4 লিখিলোঁ, লগত পূৰণ দিলোঁ 100%, 100% পূৰণ। এতিয়া 16.5ক 5ৰে কাটিলে 3.3 ওলায় আৰু এইফালে 100ক 5ৰে কাটিলে 20 ওলায়, তাৰ 2টাকে 5ৰে গ'ল, থাকি গ'ল সিপিটিত থাকিব 3.3 ভাগৰ 80, কাৰণ 4 20 গুণ 80 হ'ল, গতিকে 3.3 ভাগৰ 80 হ'ব, সিপিটিত আছে দেখুৱাব, এয়া 3.3 ভাগৰ 80 হ'ল। ইয়াতে তলত এটা ঘৰৰ 1 দশমিক আছিলে কাৰণে ওপৰত 1 শূন্য বহাই দিলোঁ, তলত 1 ঘৰ 1 দশমিক আছে কাৰণে ওপৰত 1 শূন্য বহাই দিলোঁ, এইটো নিয়ম হ'ল, মানে তলত যিমানটা ঘৰ 1 দশমিক থাকিব ওপৰত সিমানটা 0 বহাব লাগে। সেই অনুযায়ী এইটো 33 ভাগৰ 8 হ'ল, তেতিয়া 33ৰে 8 ঘৰণ কৰি পেলাই পালোঁ আমি 24.24%। ঠিক আছে, তাৰপিছতে আহিল 5 নম্বৰটো, সপ্তাহৰ গড় উষ্ণতা নিৰ্ণয় কৰিব লাগে। এই সপ্তাহটোৰ গড় উষ্ণতা নিৰ্ণয় কৰিবলৈ যাওঁতে যিকে প্ৰতিটো বাৰৰ যিখিনি আমি উষ্ণতা লিখি থৈছিলোঁ সেই উষ্ণতাকেইটা যোগ কৰিব লাগে, এই উষ্ণতাবোৰ যোগ কৰাই দেখুওৱা হৈছে। সোমবাৰ মঙলবাৰ বুধ সোমবাৰৰ পৰা শনিবাৰলৈকে বা সোমবাৰৰ পৰা ৰবিবাৰলৈকে যিকেইটা বাৰৰ উষ্ণতা দেখুৱাইছিলে সেইকেইটা যোগ কৰি দেখুৱাইছে, আৰু যিহেতু 7 দিন আছিলে গতিকে তলত 7ৰে পূৰণ কৰা হৰণ কৰা হৈছে, ইয়াতে 7টা দেখুওৱা হৈছে, 7ৰে হৰণ কৰা হৈছে। এই গোটেইকেইটাৰ যোগফল পালোঁ 126, এই গোটেইকেইটাৰ যোগফল পালোঁ 126 আৰু তাক 7 ভাগৰ 126 হ'ল, দিয়া 7ৰে 126 হৰণ কৰিলে পালোঁ 18। গতিকে সপ্তাহটোৰ গড় হ'ল 18 ডিগ্ৰী, গড় উষ্ণতা 18 ডিগ্ৰী বুলি লিখি দিছোঁ, ইয়াতে একেবাৰে লিখি দিছোঁ। ঠিক আছে, ধন্যবাদ।